হাই গাইজ মই মিষ্টাৰ শইকীয়া ৱৰ্ল্ড হয় আৰু মোৰ লগত আছে অসম জেবি আপোনালোকে সকলোৱে চাগে পাবজি খেলেই পাবজি নেখেলা মানুহ নিশ্চয় কমেই আছে চাগে চ' জয় আই অসম বলক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চাই থাকক আগলৈ আপোনালোকে চাই থাকক কেনেদৰে আপোনালোকক ভিডিঅ'টো দেখুৱাব পাৰোঁ হয় আৰু যদি ভিডিঅ'টো আমাৰ ভাল লাগে তেতিয়া প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব আৰু যাতে আপোনালোকৰ আগলৈ সহায় পাওঁ তাৰে আশা ৰাখিলোঁ চ' বলক আমাৰ ভিডিঅ'টো ষ্টাৰ্ট এণ্ড গেম লেটছ গ' আৰু আমাৰ এইখিনিত তেনেকৈ এনিমি দেখা পোৱা নাই চ' আগলৈ যাব লাগিব আৰু আমাৰ 1 মিনিট আমাৰ ফ্ৰেণ্ডছ আছে ফ্ৰেণ্ডছ সেইখিনিতে আছে ৰ'বা 1 মিনিট তোমাৰ লগত বম আছে নেকি বম বম আছে মোৰ লগত ৰ'বা 1 ছেকেণ্ড মই দিছোঁ ইয়াক 1 ছেকেণ্ড অ'কে 1 ছেকেণ্ড চেফ লৈ লোৱা চেফ ন' প্ৰব্লেম ভাবিছোঁ চিকেন ডিনাৰ প্লিজ ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকে প্লিজ আপোনালোকৰ সহায় তেনেই প্ৰয়োজন আমাৰ অ' মাই গড থেংক ইউ